8 মে প্রতি বছৰে এই দিনটো মাতৃ দিবস অর্থাৎ মাদার্স ডে হিচাপে পালন করে সন্তানৰ বাবে মাতৃসকলৰ গুৰুত্ব কিমান এখন ঘৰৰ বাবে এগৰাকী মাতৃৰ গুৰুত্ব কিমান সেই কথা আমি কোৱাৰ প্ৰয়োজন নাই কিন্তু বহু সময়ত অনুভৱ হয় যে মাতৃৰ মৰমৰ মূল্য যেন বহু সন্তানৰ বাবে অর্থহীন সাহক মাতৃ দিবসৰ শুভক্ষণত আমাৰ এই প্ৰতিবেদন এবছৰত এগৰাকী মাতৃৰ কৰ্মৰ মূল্য আপুনি জানেনে মৰম ভাল পোৱাটো বেলেগ কথা মাতৃ এগৰাকী বছৰটো কৰ্মৰ মূল্য প্ৰায় 28,87,492 টকা আপুনি তাতে যোগ দিয়ক অমূল্য মাতৃস্নেহৰ মূল্য আপুনি বাৰু জীৱনটোত কৰিছেনে মাতৃৰ মৰমৰ হিচাপ আপুনি পৰিশোধ কৰিব পাৰিবনে মাকৰ ধাৰ পুত্ৰ কেতিয়াও খুজিব নোৱাৰে সেই হিচাপত আমি যিখিনি কৰিব পাৰিছোঁ কৰি আছোঁ আৰু সৰুৰ পৰা আঙুলিত ধৰি খোজ কঢ়াৰ পৰা পঢ়া শুনাৰ পৰা সকলো ঘৰুৱা কাম পৰ্যন্ত মায়ে শিকাইছে আমাক গতিকে আমি মা নহ'লে খোজো দিব নোৱাৰোঁ পৃথিৱীৰ সকলো ল'ৰা ছোৱালীৰ কাৰণে মা বোলা বস্তুটো এটা অমূল্য সম্পদ বুলি ক'লেও মোৰ কাৰণে ভুল নহ'ব কান্দোনেৰে তাৰপিছত আপুনি আৰু কান্দিব লগা হোৱা নাই কাৰণ আপোনাৰ কান্দোনক নিচুকাবলৈ অহৰহ ব্যস্ত এগৰাকী নাৰী সন্তানৰ বাবে নিজৰ ছাঁটোতকৈও বেছি সহজৰ নিজৰ মা ঘৰুৱা প্ৰতিটো কাম তেওঁৰ বাবে যেন কষ্টহীন দায়িত্ব শাৰীৰিক মানসিক সকলো অৱসাদ তেওঁৰ বাবে যেন অস্পৃশ্য তেওঁৰ বুকুত কেৱল মাতৃত্বৰ মা হিচাপত মানে মোৰ ল'ৰা ছোৱালীকেইটাক লৈ মোৰ কেনেকুৱা অনুভৱ হয় মানে মই কি ক'ম মাকেতো গৌৰৱ কৰিব নোৱাৰে কিন্তু এটা কথা কি মোৰ এটা মনৰ ছেটিছফেকশ্যন আহিছে যে মই ল'ৰা ছোৱালীকেইটাক মানুহ কৰিব পাৰিছোঁ মই ল'ৰা ছোৱালীকেইটা মানুহ কৰিছোঁ আৰু পঢ়া শুনাৰ ফালৰ পৰা বা শিক্ষা দীক্ষা দিয়াৰ ফালৰ পৰা মই মানে গোটেইখিনি মানে সুখী আৰু মানে 8 মে বিশ্বজুৰি পালিত হয় মাতৃ দিৱস এই সুযোগতে আমি সুধিছিলোঁ মাহঁতৰ অন্তৰৰ কথা হেঁপাহৰ কথা সপোনৰ কথা সপোন আছে ইহঁতক লৈ যদি বাস্তৱত ৰূপায়িত কৰোঁ ঈশ্বৰৰ সহায় লাগিব মাকৰ মনততো ল'ৰা ছোৱালী সদায় সৰু লৈ সপোন আছে তাৰ ভাল হওক ভৱিষ্যতটো বিয়া পতা নাই বিয়াখন পাতোঁ ভাল ছোৱালীজনীৰ লগত সেই সপোনবোৰকে বুকুত বান্ধি সেই মহিয়সী নাৰীয়ে অহৰহ কৰি যায় নিজৰ কৰ্ম সন্তানৰ বাবে নিজৰ আৱেগ অনুভূতি হাঁহ হুমুনিয়া সকলোৰে যেন তুচ্ছৰ গৌণ যে কেতিয়াও নিবিচাৰে প্ৰতিদান সেই মাতৃজাতিলৈ আমাৰ শত সহস্ৰ প্ৰণাম এইদৰে দিনটোৰ প্ৰায় 24 ঘণ্টাই ব্যস্ত হৈ থাকে বিশেষকৈ সন্তানসকলৰ কাৰণে ব্যস্ত হৈ থাকে মাতৃসকল যাৰ ধাৰ পৰিশোধ কৰাটো সঁচাই কঠিন হয়তো আপুনি এই জীৱনত মাতৃৰ ধাৰ কেতিয়াও পৰিশোধ কৰিব নোৱাৰিব কেমেৰা পাৰ্চন জিতু ৰাজৰ সৈতে মই হেমেন ৰাজবংশী নিউজ লাইভ